নমস্কাৰ উৎপল কমেডি ব্লগলৈ স্বাগতম জনাইছোঁ। আজি এটা ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টো এটা কথা জনাবৰ কাৰণেহে। মোক এটা লগৰে সুধিলে যে ল'ৰাবিলাকৰ মনবিলাকনো কেনেকুৱা তই কচোন। এতিয়া মইতো বহুত বিমত পৰি গ'লোঁ। এতিয়া ল'ৰাবিলাকৰ মনবিলাকৰ কথা ক'বলৈ গ'লে এই ভিডিঅ'টোৰ কমেণ্ট বক্সত মই কিছু সংসাৰ গালি শুনিম, কাৰণ তই নিজে এটা ল'ৰা হৈ পেলাই কিয় এনেকুৱাবোৰ কথা কৈছ। সংসাৰ গালি কমেণ্ট বক্সটোত চাওক, আপোনালোকে সংসাৰ গালিকে আহিব এতিয়া মই এই ভিডিঅ'টো আপলোড কৰাৰ পিছত। মেইন কথাটো হ'ল এই ল'ৰাবিলাকৰ মনবিলাক চাফাই, মুখবিলাক বহুত চুটমানি মুখ, বহুত কাম নাইকিয়া মুখ, মানে ক'ত কি কথা ক'ব লাগে কোনেও নাজানে। উদাহৰণ দি পেলাই আপোনাক কৈছোঁ দেই, এজনী ছোৱালী বিয়া হৈ গ'ল, পাছদিনাখন লগৰজনীয়ে খবৰ ল'বলৈ গৈ পেলাই সুধিব, ঐ ছোৱালী তই বিয়া হৈ গ'লি, তোক শহুৰ শাহুৰ কেনেকুৱা, তোক মানুহজনে মৰম চৰম কৰিছে নাই, তোক মানে ঘৰত আদৰ সাদৰ কৰিছে নাই, তোক কিমান ভাল পাইছে নাই, তোৰ বিয়াত আকৌ কিন্তু আমুকজনী আকৌ বৰ ধুনীয়া ড্ৰেছটো পিন্ধিছিল, তাক চাদৰ মেখেলাযোৰ বহুত ধুনীয়া লাগিছিলে আকৌ, হয় নহয়? তেনেকৈ বুলি সুধিব। তাৰপৰা ক'ব তোৰ বিয়াত উঠা প্ৰেজেণ্টবিলাক খুলিলে মোক হোৱাটছআপত ফটো মাৰি দেখুৱাবি দেই। তাৰমানে সেই ছোৱালীবিলাকৰ মনবিলাক তেনেকুৱা। ঠিক তেনেদৰে আমাৰ ল'ৰা কোনোবা এটা বিয়া পাতকচোন, পাছদিনাখন লগৰতে গৈ পেলাই চিধাই সুধিব, ঐ ল'ৰা তই যে কালি বিয়া পাতিলি, তোৰ মাইকীক ৰাতি কেইচাত লগালি, কেইচাত কৰিলি আৰু ক'ব তোৰ বিয়াত কিন্তু মই দিনে ৰাতিয়ে লাগি আছোঁ, আকৌ ৰাতিলৈ কিন্তু তই আজি মোক ফুল এটা খুৱাবই লাগিব। কথাবিলাক সেই তেনেকুৱা। আমাৰ ল'ৰাবিলাকৰ কথাবিলাক মুখবিলাক মানে যে কাম নাইকিয়া। উদাহৰণ সেয়াই, যদি কেনেবাকৈ আমাৰ ল'ৰাবিলাকৰ মনবিলাক ছোৱালীবিলাকে বুজি পোৱা হ'লহেঁতেন নহয়, একদম জৰব ক'বালেহেঁতেন। কাৰণ ল'ৰাবিলাকক মনবিলাক ছোৱালীবিলাকে শুনা নোপোৱাৰ ভগৱানে এইটো কি শক্তি দিলে নাজানো আৰু, ল'ৰাবিলাকৰ মনবিলাক ছোৱালীবিলাকে শুনা নোপোৱা হ'ল। মানে যদি কেনেবাকৈ শুনা পালেহেঁতেন নহয়, এই চাত জৰব ক'বালেহেঁতেন নহয়, এইবোৰ দাঁত ফৰাই দিলেহেঁতেন। কিন্তু সেইটো কথা ভগৱানে এইটো কিবা এটা শক্তি দিলে আমাক। আৰু মই বেলেগৰ কথানো কি ক'ম, মই নিজেই তেনেকুৱা, মই লোকক তেনেকৈ মই নিজেই কওঁ, মোৰ নিজৰ মুখখনেই কাম নাইকিয়া, মই বেলেগৰ কথা কি ক'ম। সেইটো কাৰণে সেই তাক লগৰটোক ল'ৰাবিলাকৰ মনৰ কথা মই নক'লোঁ আৰু মই নোকোৱাকৈ মানে মই গুচি আহিলোঁ আৰু পাছতহে ভাবি পেলাই মই কৈছোঁ যে এইয়া ল'ৰাবিলাক